নমস্কাৰ বন্ধুসকল, আজি আমি শিৱসাগৰ নাজিৰাৰ পৰা যোৰহাটত থকা এক বিশেষ নামঘৰলৈ যাবলৈ ওলাইছোঁ। কাৰণ এইটো ভাদ মাহ চলি আছে, সেইকাৰণে ভাবিছোঁ নামঘৰলৈ গৈ বন্তি এগছ দি আহোঁ। আৰু মোৰ লগত যাব এয়া চাওঁ মোৰ ড্ৰাইভাৰ মানে মোৰ হাজবেণ্ড, আৰু মোৰ লগত যাব মোৰ ফ্ৰেণ্ড দাদা আৰু বৰমা। তো বলকচোন যাওঁ। এয়া আমি ষ্টাৰ্ট কৰিছোঁ নাজিৰাৰ পৰা। মোৰ ফ্ৰেণ্ড বৰমা, জিকি আৰু ফ্ৰণ্টত আছে দাদা, আৰু ইফালে মোৰ হাজবেণ্ড। এয়া আমি পালোহি ঢেকীয়াখোৱা বৰনামঘৰ গেট। ৰাস্তাৰ ওচৰত এখন আছে গেট, আৰু ৰাস্তাৰ পৰা অকণমান দূৰত আৰু এখন আছে। এখন চাগে নতুন বেলেগ কিবা ডিজাইন দিব। নামঘৰলৈ অলপ সোমাব লাগে। ৰাস্তা খুবেই ধুনীয়া হয়। এয়া চাওক, দুই চাইডে চাহ বাগিচা, দেখিয়েই ভাল লাগি গৈছে। যাত্ৰীবৃন্দ আহি খুবেই ভাল পাব, ৰাস্তা ইমানেই ধুনীয়া। আমি ঢেকীয়াখোৱা বৰনামঘৰ পালোহি। আমি এতিয়া গাড়ী পাৰ্কিং কৰিম। আমাৰ প্ৰায় শিৱসাগৰ নাজিৰাৰ পৰা 1 ঘণ্টা 20 মিনিট লাগিলে, আৰু ইয়ালৈ আহিলে আপোনালোকৰ গাড়ী পাৰ্কিঙৰ একো অসুবিধাই নহ'ব, কাৰণ সকলোৰে ঘৰৰ ফ্ৰণ্টে ফ্ৰণ্টে গাড়ী পাৰ্কিং বনোৱা আছে, আৰু লগতে চাওক দোকানো আছে। আমি ইয়াৰ পৰাই ঘৰে ভাগত দিবলৈ সকলোবোৰ বস্তু ল'লোঁ। যিহেতু এতিয়া ভাদ মাহ চলি আছে, সেইকাৰণে যাত্ৰীবৃন্দৰ খুবেই ভিৰ। এই ঢেকীয়াখোৱা বৰনামঘৰৰ বহুত মহত্ব আছে, মই আপোনালোকক ক'ম আৰু লগতে দেখুৱাবলৈও চেষ্টা কৰিম। এয়া চাওক, মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ স্থাপিত ঢেকীয়াখোৱা বৰনামঘৰ, ইমান বিশাল বৰনামঘৰ, আৰু সন্মুখত ডাঙৰ ডাঙৰ হাতী দুটা বনোৱা আছে। বৰনামঘৰৰ সন্মুখত এয়া চাওক পানী বৈ আছে, আৰু ইয়াত খোজ দি হাতী দুটাৰ মাজেদি যাব লাগে। আৰু এয়া চাওক, শ্ৰী শ্ৰী মাধৱদেৱৰ স্থাপিত 1450 শকত ঢেকীয়াখোৱা বৰনামঘৰৰ ভিতৰভাগ কিমান বিশাল, আৰু দেখিছেই আপোনালোকে যাত্ৰীবৃন্দৰ কিমান ভিৰ। গোটেই ভাদ মাহটো যাত্ৰীবৃন্দৰ ভিৰ থাকে বুলি কৈছে। আৰু আমি এয়া চিধা শৰাই লোৱা ঠাইলৈ গ'লোঁ। এয়া আমি শৰাই লোৱা কাৰ্যালয়ৰ শৰাইভাগ দিলোঁ, আৰু ইয়াৰ পিছত যাম আমি বন্তি জ্বলোৱা ঠাইলৈ। আৰু ইয়াত খুব ধুনীয়াকৈ লিখা আছে শৰাই লোৱা কাৰ্যালয়, শৰাই লোৱা কাৰ্যালয় ঘৰ বুলি লিখা আছে, আৰু বন্তি জ্বলোৱা ঠাইলৈ এয়া চাওক বন্তি জ্বলোৱা ঘৰলৈ বুলি লিখা আছে। আৰু এয়া চাওক ইমান ধুনীয়া বন্তি জ্বলোৱা ঘৰৰ পৰিৱেশ চাওক। মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱে 1450 শকত ৰোৱা বটবৃক্ষজোপাই আছক এতিয়াও ইমান ধুনীয়াকৈ সংৰক্ষণ কৰি ৰাখিছে। আৰু আমি এই বটবৃক্ষজোপাৰ তলতেই চাকি গছ দিলোঁ। বৰনামঘৰৰ কাহিনীটো হৈছে মাধৱদেৱে যেতিয়া নাম ধৰ্ম প্ৰচাৰ কৰি আছিলে, আৰু তেতিয়া যোৰহাটৰ এই ঠাইত আহি এৰাতিৰ কাৰণে আশ্ৰয় বিচাৰি ককা আইতাৰ ঘৰত থাকে, আৰু আইতাই নিজৰ চুলি দি বজাৰৰ পৰা ঢেকীয়াখোৱা আনি ৰান্ধি ভাত খুৱাইছিলে। আৰু মাধৱদেৱে ভাতসাজ খাই ইমানেই ভাল পালে যে মাধৱদেৱে ককা আইতাৰ নামৰ দুগৰাকীৰ নামত বন্তিগছ জ্বলাই এই নামঘৰ স্থাপিত কৰে, আৰু তেতিয়াৰ পৰাই ঢেকীয়াখোৱা বৰনামঘৰ বুলি জনা যায়। আৰু এয়া চাওক, মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱে 1450 শকত দিহা নদীৰ কাষত বহি এই ভৰি থোৱা মূঢ়াভাগ প্ৰায় 500 বছৰ পাৰ হৈ গৈছে, এতিয়াও ইমান ধুনীয়াকৈ সংৰক্ষণ কৰি ৰাখিছে। এয়া চাওক মাধৱদেৱে ভৰি ধোৱা মূঢ়াভাগ, আৰু এইফালে আছে দিহা নদীখন। আৰু এই দুখন চাওক, এছিয়া বুক অফ ৰেকৰ্ডছ আৰু এখন ইণ্ডিয়া বুক অফ ৰেকৰ্ডছ। মাধৱদেৱে চাকি গছ জ্বলাই থৈ যোৱা সেই 1200তেই 484 বছৰ হৈছে ইয়াত লিখা আছে, আৰু তেতিয়াৰে পৰা সেই চাকি গছ এতিয়ালৈ জ্বলিয়েই আছে। মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। আৰু এয়া হৈছে কীৰ্তন ঘৰৰ মুখ্য দুৱাৰ।
কীৰ্তনঘৰ। কীৰ্তনঘৰৰ দুইফালে দুটা চাকি জ্বলি আছে আৰু যিটো সোঁফালে জ্বলি আছে সেইটো মাধৱদেৱে জ্বলাই থৈ যোৱা চাকি, যিটো তেতিয়াৰ পৰা এতিয়ালৈ জ্বলিয়েই আছে। মই আপোনালোকক ওচৰৰ পৰা ভালকৈ দেখাব নোৱাৰিলোঁ। চাওক ইমান ধুনীয়া পৰিষ্কাৰ চাহ খোৱাৰ ঘৰ, আৰু আমাক ককাজনে ইমান ধুনীয়াকৈ গৰম গৰম লাল চাহ দিলে, খুবেই পৰিষ্কাৰ। ছাত্ৰীবৃন্দৰ যদিও ভিৰ, তথাপিও ঠাইবোৰ ধুনীয়া পৰিষ্কাৰ কৰি ৰাখিছে। আৰু আমিও কৃষ্ণৰ নাম লৈ চাহ খাবলৈ আৰম্ভ কৰিলোঁ। কাঁহৰ বাতি আছিলে যে, তো বহুত গৰম আছিলে, মই এইকাৰণে গামোচাখন তলত লৈ লৈছোঁ। এয়া আমি তাৰপিছত গ'লোঁ পুখুৰী চাবলৈ। বৰনামঘৰৰ পিছফালে এটা বৰ ধুনীয়া পুখুৰী আছে আৰু বহুত ধুনীয়া চাফ চিকুণকৈ ৰাখিছে, আৰু ইয়াতে বহুত ডাঙৰ ডাঙৰ মাছ আছে। খোৱা খাদ্যও দিব পাৰি, আমি একো অনা নাছিলোঁ, তো দিয়া নহ'ল। আৰু এয়া মোৰ হিৰোৰ ফটোশ্বুট চলিছে, মোৰ ফ্ৰেণ্ডে ফটোশ্বুট কৰি আছে। উফ ৰাম, গামোচা ঠিক কৰি হোৱা নাই, এয়া পষ্ট দিছে চাওক। আৰু এয়া আমাৰ মৰমৰ জিগি মনো, আৰু এইটো হৈছে প্ৰসাদ লোৱাৰ লাইন। এয়া চাওক কিমান ধুনীয়াকৈ ডিচিপ্লিন কৰি শাৰী পাতি আছে সকলোৱে। এয়া আমি শেষত গুৰুজনাৰ ওচৰত সেৱা ভাগ লৈ আহিবলৈ ওলালোঁ। আহিবলৈকে মন যোৱা নাছিলে, তাতেই থাকি ইমানেই ভাল লাগিছিলে। তথাপিও কেতিয়াবা ভগৱানে মিলালে আৰু এদিন যাম। বৰনামঘৰৰ ফ্ৰণ্টত ইমানেই দোকান আছে চাওক, পুতলাৰ দোকান আছে, কিতাপৰ দোকান আছে, আৰু লগতে ফটোৰ দোকানো আছে। তো আমি বৰমা আৰু মই গৈ ফটো কিনিবলৈ গ'লোঁ, আৰু মই এয়া ঢেকীয়াখোৱা বৰনামঘৰৰ দুখন ফটো ল'লোঁ, আৰু লগতে কিতাপো এখন ল'লোঁ, শ্ৰীকৃষ্ণৰ নামাঞ্জলি বুলি এখন কিতাপ আছিলে, এখন ল'লোঁ মই। আৰু ইয়াত চাওক চাহ খোৱাৰ ব্যৱস্থাও আছে, হোটেল আছে, মিঠাই চাহ। প্ৰসাদ পালোঁ আমি, কল নাৰিকল সকলো আছে, আমি অলপ অলপ খালোৱেই। মোৰ ড্ৰাইভাৰজনক প্ৰসাদ কেইটামান দিছোঁ লোৱা, কৃষ্ণ প্ৰভু। এয়া মোৰ ফ্ৰেণ্ডক দিছোঁ কেইটামান প্ৰসাদ, আৰু দাদাক দিলোঁ কেইটামান প্ৰসাদ। এয়া বৰমাক দুটামান দিছোঁ, বেছি নাই দিয়া। জিগিমুনুকো কৰোচোন ভিডিঅ, ইয়ে জিগিমুনু। এতিয়া আমি হাইৱে উঠিম, ভালে কুশলে থাকিলে আকৌ এদিন নিশ্চয় আহিম আমি ঢেকীয়াখোৱা বৰনাম ঘৰলৈ। এতিয়া আমি খাবলৈ সোমালোঁ জাজি ধাবাত, খুবেই ভোক লাগিছিলে কাৰণ আমি সকলোৱে নামঘৰলৈ গৈছিলোঁ যেতিয়া খালী পেটে গৈছিলোঁ, একো খোৱা নাছিলোঁ ৰাতিপুৱাৰ পৰা। তো আমি সকলোৱে ফুল নিৰামিষ থালি ল'লোঁ, পূৰা খালোঁ, খাই লৈ এতিয়া আমি ঘৰলৈ ৰাওনা হ'লোঁ, ঘৰ মানে কোৱাৰ্টাৰলৈ ৰাওনা হ'লোঁ। সামৰিছোঁ, এইটো আমাৰ প্ৰথম ব্লগ আছিলে। যদি আপোনালোকৰ ভাল লাগে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব।